Voting by public servant on election duty. এই ভিডিওটোত আমি আলোচনা কৰিম এজন পাব্লিক সাৰ্ভেন্ট যদি ইলেকশ্যন ডিউটিত নিয়োজিত হয় তেনেহলে তেওঁ ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ কেনেকৈ ভোটদান কৰিব পাৰিব আৰু এনেকুৱা এজন ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লোৱা ব্যক্তি যদি আপোনাৰ পলিং ষ্টেচনত আহে তেনেহলে তেওঁৰ ভোট গ্ৰহণটো কেনেকৈ সম্পন্ন কৰিব। এজন পাব্লিক সাৰ্ভেন্ট যদি ইলেকশ্যন ডিউটিত নিয়োজিত হয় তেনেহলে তেওঁৰ হাতত ভোটদানৰ দুটা অপশ্যন থাকে, এটা হ'ল পোষ্টেল বেলট আৰু আনটো হ'ল ইলেকশ্যন ডিউটি সাৰ্টিফিকেট। যিটো নিজৰ লোকসভা সমষ্টি সেই লোকসভা সমষ্টিতেই যদি তেওঁৰ ইলেকশ্যন ডিউটি হয় তেনেহলে তেওঁ ইলেকশ্যন ডিউটি সাৰ্টিফিকেট ফেচিলিটিটো এভেইল কৰিব পাৰিব। কিন্তু ইলেকশ্যন ডিউটি যদি নিজৰ লোকসভা সমষ্টিত নহয় অন্য এটা লোকসভা সমষ্টিত হয় তেনেহলে তেওঁৰ কাৰণে অপশ্যনটো হ'ব পোষ্টেল বেলট। পোষ্টেল বেলটৰ কাৰণে তেওঁ ফৰ্ম 12 ব্যৱহাৰ কৰি এপ্লাই কৰিব আৰু ইলেকশ্যন ডিউটি সাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব লাগিব ফৰ্ম 12 এৰ জৰিয়তে আৰু এই এপ্লিকেশ্যনৰ ভিত্তিত ৰিটাৰ্নিং অফিচাৰে তেওঁক ইলেকশ্যন ডিউটি সাৰ্টিফিকেট দিব আৰু সেইখনকে কোৱা হয় ফৰ্ম 12B। আৰু এনেকুৱা এখন ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ তেওঁ ভোট দিব পাৰিব নিজৰ পলিং ষ্টেচনৰ বাদে অন্য পলিং ষ্টেচনত বা যিটো পলিং ষ্টেচনত তেওঁ নিয়োজিত হয় সেই পলিং ষ্টেচনত তেওঁ EVM আৰু VVPATৰ যোগেদি ভোটদান কৰিব পাৰিব। EDCৰ বিষয়ে জানিবলৈ মাৰ্কড কপি অফ ইলেক্টৰেল ৰোলৰ বিষয়ে জানিব লাগিব অলপ। It is the copy of the electoral roll set apart for the purpose of making the names of electors to whom ballot papers are issued at an election. ভোটদানৰ অনুমতি পোৱা ভোটাৰসকলৰ নাম চিহ্নিত কৰাৰ বাবে ব্যৱহাৰ কৰিবলগীয়া নিৰ্বাচনী তালিকাৰ প্ৰতিলিপি। এইখনেই হ'ল মাৰ্কড কপি অফ ইলেক্টৰেল ৰোল। এইখন ইলেক্টৰেল ৰোলত PB আৰু EDC এই দুটা চিহ্নত বাদে বেলেগ ধৰণৰ মাৰ্ক বা মন্তব্য নাথাকিব। কিন্তু কোনো যদি ইলেক্টৰ ডিলিট বা এড হয় তেনেহলে ডিলিশ্যন আৰু এডিশ্যনৰ ছাপ্লিমেণ্ট ইলেক্টৰেল ৰোলৰ শেষৰ পিনে সংযোজিত হৈ থাকিব। ভোটিং বাই এন ইলেক্টৰ প্ৰডিউচিং এন ইলেকশ্যন ডিউটি সাৰ্টিফিকেট। যিসকল ব্যক্তিক ইলেকশ্যন ডিউটি সাৰ্টিফিকেট ইছ্যু কৰা হয় সেই ব্যক্তিসকলৰ নাম মাৰ্ক কপি অফ ইলেক্টৰেল ৰোলৰ শেষৰ পিনে সংযোজন কৰি ৰখা হ'ব আৰু এইটো কৰিব ৰিটাৰ্নিং অফিচাৰ লেভেলত। গতিকে এনেকুৱা ধৰণৰ নাম যদি সংযোজিত হৈ থাকে সেইজন ব্যক্তিকো আমি নৰ্মেল ভোটাৰ হিচাপে ধৰিব পাৰিম। কোনো এজন ব্যক্তি যদি ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ ভোট দিবলৈ আপোনাৰ পলিং ষ্টেচনত আহে বা আপোনাৰ পলিং ষ্টেচনতেই নিয়োজিত কোনো এজন বিষয়াই যদি ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ ভোট দিব খোজে তেনেহলে তেওঁ প্ৰথমেই যাব প্ৰিজাইডিং অফিচাৰৰ ওচৰলৈ আৰু প্ৰিজাইডিং অফিচাৰে সেই সাৰ্টিফিকেটখনত তেওঁৰ এটা ছিগনেচাৰ ল'ব আৰু তাৰপিছত তেওঁ ইলেক্টৰেল ৰোলৰ লগত সেইটো কম্পেয়াৰ কৰিব আৰু তেওঁ ভোট দিবলৈ অনুমতি প্ৰদান কৰিব। গতিকে তেওঁ যাব ফাৰ্ষ্ট পলিং অফিচাৰৰ ওচৰত। ফাৰ্ষ্ট পলিং অফিচাৰে পলিং এজেণ্টসকলক বুজাই দিব যে এই ব্যক্তিজন যদিও এই পলিং ষ্টেচনৰ ভোটাৰ নহয় তেওঁ ইলেকশ্যন ডিউটি সাৰ্টিফিকেট লৈ আহিছে, গতিকে তেওঁ এই পলিং ষ্টেচনত ভোট দিব পাৰিব। ইয়াৰ পিছতেই EDC ভোটাৰজন যাব ছেকেণ্ড পলিং অফিচাৰৰ ওচৰত আৰু ছেকেণ্ড পলিং অফিচাৰে EDC ভোটাৰজনৰ যিখিনি ইনফৰমেশ্যন ৰেজিষ্টাৰ অফ ভোটাৰ্ছত ফিল আপ কৰিব লাগিব। ধৰি লওক এই ইলেকশ্যন ডিউটি সাৰ্টিফিকেট পোৱা পাব্লিক সাৰ্ভেণ্টজনৰ নাম হ'ল মুকেশ আৰু তেওঁ যিটো পলিং ষ্টেচনৰ ভোটাৰ হয় সেই পলিং ষ্টেচনটোৰ ইলেক্টৰেল ৰোলৰ পাৰ্ট নাম্বাৰটো হ'ল 32 আৰু এই ভোটাৰজনৰ ইলেক্টৰেল ৰোলৰ চিৰিয়েল নাম্বাৰটো হ'ল 625। ৰেজিষ্টাৰ অফ ভোটাৰত ছেকেণ্ড কলমত লিখিব লাগিব 625 চিৰিয়েল নাম্বাৰ অব্লিক পাৰ্ট নাম্বাৰ অফ দি ইলেক্টৰেল ৰোল 32 অব্লিক AC নাম্বাৰ অৰ্থাৎ এছেম্বলি কনষ্টিটুৱেঞ্চি নাম্বাৰ।
এইখন হ'ল ফৰ্ম 12B আৰু এনেকুৱা এখন ফৰ্মতেই ৰিটাৰ্ণিং অফিচাৰে এই চাৰ্টিফিকেটখন দিব। সেইখনকে কোৱা হয় ইলেকশ্যন ডিউটি চাৰ্টিফিকেট। Certified that Mukesh is an elector in the 14th XYZ Assembly Constituency and his electoral number is 625, part number 32. ৰিটাৰ্ণিং অফিচাৰে ছিগনেচাৰ আৰু চিল মাৰি দিব আৰু এইখন চাৰ্টিফিকেটৰ বেচিছত আমি তেওঁক ভোট দিবলৈ অনুমতি দিব লাগিব। ৰেজিষ্টাৰ অফ ভোটাৰ EDC ভোটাৰৰ কাৰণে কেনেকৈ ফিল আপ কৰিব লাগিব? নৰ্মেলি আমি এনেকৈ চিৰিয়েল নাম্বাৰ, ডকুমেণ্ট আৰু ছিগনেচাৰ লওঁ। আৰু EDC ভোটাৰৰ কাৰণে মন কৰিব, প্ৰথমেই আমি লিখিব লাগিব 625 মুকেশ নামৰ ভোটাৰজন যিজনে EDC লৈ আহিছে, তেওঁৰ ইলেক্টৰেল ৰোলৰ চিৰিয়েল নাম্বাৰ হ'ল 625 অব্লিক পাৰ্ট নাম্বাৰ অফ দি ইলেক্টৰেল ৰোল 32 অব্লিক এছেম্বলি কনষ্টিটুৱেঞ্চি নাম্বাৰ 14 লগত আপুনি নামটো XYZ লিখি থৈ দিব পাৰে। বাকী ডকুমেণ্টছ আৰু তেওঁৰ ছিগনেচাৰ ল'ব। লগতে ৰিমাৰ্ক কলমত লিখিব EDC ভোটাৰ। গতিকে এনেকুৱা ধৰণৰ হয়তো আৰু কেইজনমান EDC ভোটাৰ থাকিব পাৰে আৰু এই গোটেই ইনফৰমেশ্যনখিনি আমি লিপিবদ্ধ কৰিব লাগিব প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰী আৰু ফৰ্ম 17C-ত। এইখন হ'ল প্ৰিজাইডিং অফিচাৰ্ছ ডায়েৰীৰ আইটেম নাম্বাৰ 13ত আপুনি মন কৰিব নাম্বাৰ অফ পাৰ্চনছ হু হেভ ভোটেড অন প্ৰডাকশ্যন অফ ইলেকশ্যন ডিউটি চাৰ্টিফিকেট। কিমানজন ভোটাৰে EDC প্ৰডিউচ কৰি ভোটদান কৰিছে? ধৰি লওক 5জন ভোটাৰে EDC প্ৰডিউচ কৰিছে আৰু ভোটদান কৰিছে। ফৰ্ম 17C ফৰ ভোটিং বাই EDC। যদি ইলেকশ্যন ডিউটি চাৰ্টিফিকেট প্ৰডিউচ কৰি ভোটদান কৰে আপোনাৰ পলিং ষ্টেচনত, তেনেহ'লে ফৰ্ম 17C-খন কেনেকৈ ফিল আপ কৰিব লাগিব? ফৰ্ম 17C হ'ল পাৰ্ট 1ত আছে একাউণ্ট অফ ভোটছ ৰেকৰ্ডেড। ইয়াত আপুনি আইটেম নাম্বাৰ 1 মন কৰিব টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন টু দ্য পলিং ষ্টেচন। এইটো পাব আপুনি ইলেক্টৰেল ৰোলত। তাত কিমানজন ইলেক্টৰ্ছ এছাইন কৰা হৈছে লাষ্ট চিৰিয়েল নাম্বাৰটো চালে আপুনি পাব। ধৰি লওক ইলেক্টৰেল ৰোলৰ মতে 975 ভোটাৰ্ছ আছে আৰু ইলেক্টৰেল ৰোলৰ শেষৰ পিনে ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইছ্যু হোৱা ভোটাৰ্ছসকলৰ নাম সন্নিৱিষ্ট থাকে আৰু তাৰে ভিতৰত 5জন ভোটাৰে এই পলিং ষ্টেচনটোত ভোট দিছে। গতিকে এই 5জন ভোটাৰ্ছক আপুনি ইয়াত যোগ কৰিব লাগিব আৰু লগত লিখিব পাৰে EDC 5, অৰ্থাৎ টোটেল ভোটাৰ এছাইন এই পলিং ষ্টেচনটোৰ কাৰণে হ'লগৈ 975 প্লাছ EDCৰ কাৰণে 5 আৰু একচুৱেল টোটেল হ'বগৈ 980। এইটো খুব ভালদৰে মন কৰিব যদিহে আপোনাৰ পলিং ষ্টেচনত EDC প্ৰডিউচ কৰি কোনো ব্যক্তিয়ে ভোটদান কৰে। অন্য এটা অতি গুৰুত্বপূৰ্ণ কথা, আপোনাৰ পলিং ষ্টেচনৰ যিখন মাৰ্ক কপি অফ ইলেক্টৰেল ৰোল তাত যদি কোনো ধৰণৰ PB বা EDC চিহ্নিত হৈ থাকে, তেনেহ'লে আপুনি তেওঁলোকক ভোট দিবলৈ এই পলিং ষ্টেচনত অনুমতি নিদিব। কাৰণ য'ত PB মাৰ্ক কৰা আছে এই ইলেক্টৰজনক অলৰেডি ৰিটাৰ্ণিং অফিচাৰে পোষ্টেল বেলট ইছ্যু কৰিছে আৰু তেওঁ পোষ্টেল বেলটৰ যোগেদি ভোটদান সম্পন্ন কৰিছে। লগতে য'ত EDC লিখা আছে তেওঁৰ ক্ষেত্ৰতো এই ইলেক্টৰজনক ইলেকশ্যন ডিউটি চাৰ্টিফিকেট ইছ্যু কৰা হৈছে আৰু সেই মৰ্মে তেওঁ অন্য কোনো এটা পলিং ষ্টেচনত ইলেকশ্যন ডিউটি চাৰ্টিফিকেট প্ৰডিউচ কৰি ভোটদান কৰিব, কিন্তু আপোনাৰ এই পলিং ষ্টেচনটোত ভোটদান কৰিব নোৱাৰিব। থেংক ইউ।